নমস্কাৰ, টাইমেটৰ দৰ্শকসকললৈ এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। এবাৰ ত্ৰিপুৰাৰ DMক কৰা হৈছে নিলম্বন। পূৰ্বতে এটা বাতৰি সম্প্ৰচাৰ কৰা হৈছিল, ত্ৰিপুৰাৰ এখন বিয়া ঘৰত কোভিড প্ৰট'কলৰ নামত কৰিছিল উদ্ভণ্ডালি এগৰাকী DMএ, আৰু তাৰ পাছত অৱশেষত এইগৰাকী DMক কৰা হ'ল নিলম্বন। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। বিয়া ঘৰত উদ্ভণ্ডালি কৰি চাকৰিৰ পৰা নিলম্বিত হ'ল ত্ৰিপুৰাৰ DM। নিলম্বিত DMগৰাকী শৈলেশ কুমাৰ যাদৱ বুলি জানিব পৰা গৈছে। ইয়াৰ পূৰ্বতেও টাইমিটত বাতৰি সম্প্ৰচাৰ কৰা হৈছিল DMগৰাকীৰ সন্দৰ্ভত। এখন বিয়াত উদ্ভণ্ডালি কৰাৰ ভিডিঅ' ভাইৰেল হৈ পৰিছিল ছ'চিয়েল মিডিয়াত। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰাৰ পাছতেই সৃষ্টি হৈছিল তীব্ৰ বিতৰ্কৰ, আৰু তীব্ৰ বিতৰ্কৰ সৃষ্টি হোৱাৰ পাছতেই চৰ্চা আৰম্ভ হৈছিল। ছ'চিয়েল মিডিয়াত দাবী উত্থাপন কৰিছিল বিভিন্ন সূত্ৰই, DMগৰাকীক নিলম্বনৰ কথা কোৱা হৈছিল, আৰু তাৰ মাজতে অৱশেষত আজিৰ দিনটোত ত্ৰিপুৰাৰ DM শৈলেশ কুমাৰ যাদৱক ইতিমধ্যে কৰা হৈছে নিলম্বন। আৰু কোভিড প্ৰট'কলৰ নামত প্ৰশাসনে কিছু নীতি নিৰ্দেশনা জাৰি কৰিছিল। খুব কম সংখ্যক অতিথিৰ উপস্থিতিৰ কথাহে স্পষ্টকৈ উল্লেখ কৰিছিল প্ৰশাসনে। ত্ৰিপুৰা প্ৰশাসনে এনেধৰণৰ কথা জাৰি কৰা পৰিলক্ষিত হৈছিল, এনেধৰণৰ নিৰ্দেশনা জাৰি কৰিছিল, আৰু তাৰ পাছতেই কোভিড প্ৰট'কল ভংগ হোৱাৰ অভিযোগ উঠিছিল বিয়া অনুষ্ঠিত কৰা পৰিয়ালটোৰ বিৰুদ্ধে। আৰু তাৰ পাছতেই সেই বিয়া ঘৰত উপস্থিত হৈছিল, ৰভাৰ তলত হঠাৎ উপস্থিত হৈছিল DMগৰাকী শৈলেশ কুমাৰ যাদৱ, লগত কেইবাগৰাকীও দেহৰক্ষীৰ লগত লৈ, প্ৰশাসনৰ লোক লগত লৈ উপস্থিত হৈছিল বিয়াঘৰত। আৰু বিয়াঘৰত উপস্থিত হোৱাৰ পাছতেই অশালীন ব্যৱহাৰ কৰিছিল, অভব্য আচৰণ কৰা পৰিলক্ষিত হৈছিল, পুৰোহিতক গতিয়াইছিল, প্ৰহাৰ কৰিছিল, আৰু তাতেই ক্ষান্ত থকা নাছিল ত্ৰিপুৰাৰ DMগৰাকী। ক্ষান্ত নাথাকি পুৰোহিতৰ সমান্তৰালকৈ বৰ বধূকো আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছিল, আৰু সেই দৃশ্যাংশ এটা কেমেৰাত বন্দী হৈ পৰিছিল। সেই দৃশ্যাংশ কেমেৰাত বন্দী হোৱাৰ পাছতেই ভাইৰেল হৈ পৰিছিল ছ'চিয়েল মিডিয়াত। সেই দৃশ্যাংশ ভাইৰেল হৈ পৰাৰ পাছত অৱশেষত আজিৰ দিনটোত আহিল খবৰ, ত্ৰিপুৰাৰ DM শৈলেশ কুমাৰ যাদৱক ইতিমধ্যে কৰা হৈছে নিলম্বন। বিবাহখনলৈ অহা অতিথিক অপমান কৰিছিল, অশালীন ব্যৱহাৰ কৰিছিল, বিবাহ চলাবলৈ অহা পুৰোহিতক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছিল, আৰু তাৰ সমান্তৰালকৈ বৰ বধূকো প্ৰহাৰ কৰাৰ দৰে ঘটনা সংঘটিত কৰিছিল এইগৰাকী DMএ। নিজৰ ক্ষমতাৰ অপব্যৱহাৰ কৰি এটা পবিত্ৰ বিবাহ অনুষ্ঠানক ধ্বংসস্তূপত পৰিণত কৰিছিল, আৰু তাৰ পাছতে এইদৰে অশালীন ব্যৱহাৰ কৰিছিল অতিথিসকলক, দৰাঘৰীয়াক, কইনাঘৰীয়াক আৰু পুৰোহিতক। পুৰোহিতক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছিল, আৰু তাৰ পাছতে ছ'চিয়েল মিডিয়াত এই দৃশ্যাংশসমূহ ভাইৰেল হৈ পৰাৰ পাছত সমগ্ৰ চুবুৰীয়া ৰাজ্যত ত্ৰিপুৰাবাসীয়ে দাবী উত্থাপন কৰিছিল। অন্য ৰাজ্যসমূহেও এই ঘটনাক লৈ তীব্ৰ গৰিহণা দিয়া পৰিলক্ষিত হৈছিল। ছ'চিয়েল মিডিয়াত এক প্ৰকাৰ এক ট্ৰেণ্ড আৰম্ভ হোৱা পৰিলক্ষিত হৈছিল। শৈলেশ কুমাৰ যাদৱৰ বিৰুদ্ধে প্ৰশাসনে কি ব্যৱস্থা ল'ব সেই সন্দৰ্ভত প্ৰশ্ন উত্থাপন কৰিছিল, আৰু আজিৰ দিনটোত দেখিবলৈ পোৱা গ'ল প্ৰশাসনে অৱশেষত উত্তৰ দিলে, শৈলেশ কুমাৰ যাদৱক চাকৰিৰ পৰা কৰিলে নিলম্বন। সেই দৃশ্যাংশসমূহ টাইমেটৰ দৰ্শকসকলক পুনৰ দেখুৱাইছোঁ। বিবাহ অনুষ্ঠানত উপস্থিত হৈ শৈলেশ কুমাৰ যাদৱে কেনেধৰণৰ উদ্ভণ্ডালি কৰিছিল সেই দৃশ্যাংশ আছে। प्रचार हो रहा है यहाँ पे, चलो बाहर निकलो, सभी लोग बाहर निकलो, बैंड बाजा बाहर। पुलिस कहाँ है? पहले बाहर निकलिए, आउट, चलो बाहर निकलो, बाहर निकलो, बाहर निकलो, सभी बाहर निकलिए, बाहर निकलिए। आपको समझ नहीं आता है कानून नाम की कोई चीज है यहाँ पे? बाहर निकालो, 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 बाहर निकालो,
इसको अरेस्ट करो जेल में डालो। क्या नाम है तुम्हारा? रुको।